নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বাবু স্টিক্স। পঞ্চম শ্ৰেণী ছাত্ৰীসকল, অনলাইনী ছয় ৰেটো ৰৈ গৈছিলে তোমালোকৰ। তো আজি মই ছয় ৰেটো দিব ওলাইছোঁ। তোমালোকে বাৰে বাৰে কৈ আছিলা যে ছয়ৰে অনলাইনটো দিব লাগে, তো আজি মই ছয় ৰেটো তোমালোকক দিবলৈ ওলাইছোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ আৰু মনোযোগেৰে চাবা। তো আহা, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ক্লাছ ফাইভৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক এইখিনিতে এটা কথা ক'ব ওলাইছোঁ যে তোমালোকে যদি মোৰ এই গোটেই ভিডিঅ'বিলাক একেলগে চাব বিচাৰা, তেতিয়াহ'লে ডেচক্ৰিপশ্যনত এটা মই লিংক দিছোঁ, প্লে লিষ্টৰ এটা লিংক আছে, তাতে ক্লিক কৰিলে তোমালোকে গোটেইখিনি ভিডিঅ' একেলগে চাব পাৰিবা। এটাৰ পৰা এটা চিৰিয়েলি ভিডিঅ'বিলাক আহি থাকিব। তো প্ৰথম গণিতটো দিয়া আছে, তলৰ সংখ্যাবোৰৰ পৰা বৰ্গ সংখ্যাকেইটা বাছি উলিওৱা। ইয়াত কেইটামান সংখ্যা দিয়া আছে আমাক, এই সংখ্যাকেইটাৰ পৰা আমি ইয়াৰ বৰ্গ সংখ্যাকেইটা বাছি ল'ব লাগে। তো আমাৰ বৰ্গ সংখ্যাকেইটা হ'ল কি, 1, 25, 100, 169 আৰু 625। এইকেইটা বৰ্গ সংখ্যা কেনেকৈ, এইটো একৰ বৰ্গ, এইটো একটো হৈছে একৰ বৰ্গ, 25টো হৈছে 5ৰ বৰ্গ, 100টো হৈছে 10ৰ বৰ্গ, 169টো হৈছে কিমান, 13ৰ বৰ্গ, আৰু 625টো কিমান, 25ৰ বৰ্গ। দুই নম্বৰতে আছে যে বৰ্গ উলিয়াব পাৰিছে 9, 11, 15, 19, 21, 24, 60 আৰু 200। মই এই তিনিটামান কৰি দিম ইয়াত, বাকীকেইটা তোমালোকে নিজে কৰি চাবা। তো মই লৈছোঁ নৰ বৰ্গটো। নৰ বৰ্গ মানে কিমান, দুটা নৰ যিটো পূৰণ ফল সেইটোৱে হ'ব নৰ বৰ্গ, অৰ্থাৎ 9 পূৰণ 9 সমান কিমান, 9 ন গুণ 81। 11 বৰ্গটো সেই তেনেদৰে 11 পূৰণ 11 সমান কিমান হ'ব, 121। 15 বৰ্গটো কিমান হ'ব, 15 পূৰণ 15 সমান কিমান, 225। আৰু 200ৰ বৰ্গটো কিমান হ'ব, ইয়াত 2 দুগুণ 4 হ'ব, আৰু 4টা 0, 4 আৰু কিমান শূন্য হ'ব, 0 হ'ব 4টা। বুজি পাইছানে, এনেদৰে তোমালোকে বৰ্গ উলিয়াব পাৰিবা। যিটো সংখ্যাৰ বৰ্গ উলিয়াব দিব সেইটো সংখ্যাকে তুমি দুবাৰ পূৰণ কৰিবা, তেতিয়া বৰ্গটো মানে ওলাই যাব। তিনিটি আছে যে তলৰ সংখ্যাবোৰ বৰ্গ কৰিলে এককৰ ঘৰত কি কি অংক বহিব তলৰ বাকচত লিখিব দিছে আমাক। এতিয়া কেইটামান মানে সংখ্যা দিয়া আছে, এই সংখ্যাকেইটা যদি বৰ্গ কৰা যায় তেতিয়াহ'লে তাৰ এককৰ ঘৰত, অৰ্থাৎ একক কোনটোৰে, এইটো হ'ল 5টো একক, ইয়াৰ 9টো একক, ইয়াৰ 3টো একক, তাৰমানে প্ৰথম সংখ্যাটো হ'ল একক, এককৰ ঘৰত তাৰমানে কি অংক বহিব এই তলৰ বাকচত আমাক লিখিব দিছে। তো তিনিৰ প্ৰথমটো আছে কি, 105। 105ক যদি আমি বৰ্গ কৰোঁ তেতিয়াহ'লে এককৰ স্থানত কি হ'ব, এই এককৰ ঘৰত কি সংখ্যা আছে, 5 আছে, তে 5 দুটা পূৰণ কৰিলে আমি কি পাম, 5, 5 গুণ 25, গতিকে এককৰ ঘৰত ইয়াত কি বহিব, 5ে বহিব, 25ৰ 5টো এককৰ ঘৰত বহিব। ইয়াত 2টা 9 আছে, ইয়াৰ এককৰ ঘৰৰ সংখ্যাটো কি, 9, 9 দুটা পূৰণ কৰিলে কি পাবা, 9 ন গুণ 81, গতিকে এককৰ ঘৰত ইয়াত কি বহিব, 1 বহিব। ইয়াত 3 আছে, 3, 3 গুণ 9, এককৰ ঘৰত কি বহিব, 9 বহিব। ইয়াত 1 আছে, 1, 1 গুণ 1, ইয়াত 1 বহিব। ইয়াত 2 আছে, 2, 2 গুণ 4, এককৰ ঘৰত কি বহিব, 4 বহিব। ইয়াত কি আছে, 4 আছে, 4, 4 গুণ 16, ইয়াৰ এককৰ ঘৰত কি বহিব, 6 বহিব। আৰু ইয়াত 7 আছে, 7, 7 গুণ 49, গতিকে একৰ ঘৰত কি বহিব, ইয়াতে 9 বহিব। বুজি পাইছানে, তোমাৰ এককৰ ঘৰৰ সংখ্যা কোনটো বহে, যিটো সংখ্যা তোমাৰ বৰ্গ কৰা যায়, বৰ্গ কৰা সংখ্যাটোৰ প্ৰথম যিটো মানে পূৰণ ফল, সেই সংখ্যাটো তাৰ দুটাকৈ পূৰণ কৰিব লগা হয়, গতিকে সেই সংখ্যাটো এককৰ ঘৰত বহে। ইয়াত চোৱা, 15ৰ বৰ্গ মানে পূৰণতে আমি কি কৰিছোঁ, 2টা 15 পূৰণ কৰিছোঁ, তাৰে এককৰ ঘৰত কি আছে, 5 আছে আৰু এইটো 5 আছে, এই দুটা 5ৰ পূৰণ ফল কিমান, 25 হয়, 25টোৰ আমি 5টো এককৰ ঘৰত বহিছেনে নাই। ইয়াত 0 আছে, 0ই বহিছেনে এককৰ ঘৰত, ইয়াত 11 আছে, 1, 1 গুণ 1, একৰ ঘৰত 1 বহিছে না, গতিকে তেনেদৰে তোমালোকে উলিয়াব পাৰি। সুখস্তিৰ এককৰ ঘৰত কি আছে, 4 আছে, সেইকাৰণে এইটো কি হয়, বৰ্গ সংখ্যা হয়। তাৰমানে এককৰ ঘৰত ধৰা তোমাৰ 4, 9 এনেকুৱা ধৰণৰ সংখ্যা থাকিলে সেইবিলাক সংখ্যা কি হয়, আমাৰ বৰ্গ সংখ্যা হয়। তাৰপিছত 71 আৰু 95, ইয়াত এককৰ ঘৰত যদিও 1 আছে আৰু 5 আছে, কিন্তু 7টো বৰ্গ সংখ্যা নহয়, বুজি পাইছেনে, আৰু 9টোও নহয়, গতিকে সেইকাৰণে এইটো বৰ্গ সংখ্যা নহয়। কিন্তু এই 400 আছে, ইয়াত কি আছে, যুগ্ম সংখ্যক 0 আছে,
আর সারিটো কি যুগ্ম সংখ্যা হয়নে? যুগ্ম সংখ্যা শূন্য যেহেতু আছে গতিকে এইটো বর্গ সংখ্যা। কি করেছো মই যে চারিহত থকা শূন্যর সংখ্যা যুগ্ম, যুক্তিটো দিছো চারিহত যে আছে চারিহত থকা শূন্যর সংখ্যাটো যুগ্ম, কেইটা শূন্য আছে দুটা শূন্য আছে গতিকে যুগ্ম, আর চারিটো আমার কি বর্গ সংখ্যা, এই চারিটো বর্গ সংখ্যা, সেই কারণে এইটো কি আমার বর্গ সংখ্যা হয়। এইটোতো কি দেখিছা এক দুই তিন চারি চারিটা শূন্য আছে, ষাঠি হাজারত যুগ্ম সংখ্যা শূন্য আছে কিন্তু ছয়টো আমার কি বর্গ সংখ্যা নয় গতিকে সেইকাৰণে এইটো বর্গ সংখ্যা নহয়। আর দশ হাজারত কি আছে যুগ্ম সংখ্যা শূন্য আছে না, যুগ্ম সংখ্যা শূন্য আছে কিন্তু আর একটু আমার কি বর্গ সংখ্যা সেইকাৰণে এইটো বর্গ সংখ্যা হয়, বাকি যেটা আছে এটা কৰি দিছা তোমালোকে। তো পাঁচশোর এইটো দিয়া আছে যে একর পরা একর ভিতর থাকা বর্গ সংখ্যা বলে লিখে রয়েছে, একর পরা একর ভিতর থাকা বর্গ সংখ্যা কি কি আছে, এক চারি ন ষোল পঁচিশ ছয়ত্রিশ ফর্টি নাইন সিক্সটি ফোর এইটটি ওয়ান, বুঝি পাইছে না, এইখিনি হল একর পরা একর ভিতর থাকা তোমার বর্গ সংখ্যা। আর বি নম্বরটো দিয়া আছিল যে একর পরা এক হাজারের ভিতর থাকা বর্গ সংখ্যা, একর পরা এক হাজারের ভিতর থাকা বর্গ সংখ্যাবিলাক হল এশ এশ একুশ এশ চৌৰাল্লিছ এশ উনসত্তর এশ ছিয়ানব্বই দুশ পঁচিশ দুশ ছাপ্পন্ন দুশ নব্বই তিনশ চব্বিশ তিনশ একষট্টি চারিশ চারিশ একচল্লিশ চারিশ চুরাশি পাঁচশ উনত্রিশ পাঁচশ ছিয়াত্তর ছশ পঁচিশ ছশ ছিয়াত্তর সাতশ উনত্রিশ সাতশ চুরাশি আঠশ একচল্লিশ নশ আর নশ একষট্টি, এইবিলাক হল এশ আর এক হাজারের ভিতর অর্থাৎ মাজত থাকা বর্গ সংখ্যাবিলাক। তো ভিডিওটো আজিলে ইমানে, ভিডিওটো চাই ভাল লাগিলে চ্যানেলটো সাবস্ক্রাইব করে লবা আর ভিডিওবিলাক লাইক করে দিবা। তো আজিলে আহিলো, বাই বাই।